ইয়াতে বহি খায়, ইয়াতে বহি খাওঁ স্যার। যদি নতুন বোৱাৰী হয় প্ৰথমতে ইয়াতে বহি ভাতটো বনাবই লাগিব। এতিয়াতো আপোনালোকে মেক্সিমাম খৰি ব্যৱহাৰ কৰে নে চিলিণ্ডাৰ আহিব? চিলিণ্ডাৰটো আহিলে নাহৰকটীয়াৰ এই নামফাকে গাঁৱত সঁচাকৈ এটা অপূৰ্ব মানে অভিজ্ঞতা। এনেকুৱা ধৰণৰ অভিজ্ঞতা খুব কমেই পোৱা যায়। মাত্ৰ 2000 ৰাইজে, এটা জনগোষ্ঠীৰ 2000 মানুহে এই ধৰণে এটা ভাষা, জনগোষ্ঠীটোৰ কৃষ্টি সংস্কৃতি, জনগোষ্ঠীটোৰ খাদ্যাভ্যাস, জনগোষ্ঠীটোৰ পোচাক পৰিচ্ছদ ইমান সুন্দৰকৈ পৰিপাটিকৈ সংৰক্ষণ আৰু ভৱিষ্যতৰ দিনৰ কাৰণেও তাক আগবঢ়াই দিয়াৰ যিটো কাম কৰিছে, সি সঁচাকৈ প্ৰশংসাৰ যোগ্য। আৰু এনেকুৱা জনগোষ্ঠী পৃথিৱীত বিৰল যে মাত্ৰ 2000 মানুহে এটা ভাষা কয়। সেই ভাষাটোকো তেখেতসকলে প্ৰতিজন মানুহে প্ৰতিটো পৰিয়ালতে সুন্দৰভাৱে কথা বতৰা পাতে, সেই ভাষাটোক সুন্দৰভাৱে জীয়াই ৰাখিবৰ কাৰণে সকলোৱে সদায় চেষ্টা কৰি আহিছে। সমানেই তেওঁলোকে অসমীয়াও কৈছে, সমানেই নিজৰ ভাষাটো ঘৰত প্ৰত্যেকেই আগবঢ়াই লৈ গৈছে। গতিকে এইটো আটাইতকৈ লক্ষণীয় বিষয়। তাৰ লগে লগে এই গোটেই পৰিয়ালসমূহৰ যিটো আচাৰ ব্যৱহাৰ, থকা পদ্ধতি, গোটেই পৰম্পৰা একেবাৰে তাঁতশালখন মানে হাতশালখনৰ পৰা খোৱা বস্তুটোলৈকে তেখেতসকলে সুন্দৰভাৱে একেবাৰে নিজৰ খেতিডৰাতে অৰ্গেনিক খেতি কৰিছে। যিবিলাক কথা আজিৰ বিজ্ঞানৰ যুগৰ নতুন পৃথিৱীখনে কোৱা আৰম্ভ কৰিছে যে আমাক অৰ্গেনিক কাল্টিভেশ্যন লাগে, এই ধৰণৰ এনভাইৰনমেণ্ট লাগে। সেই কথাবিলাক এই গাঁওবিলাকত আহিলে দেখা যায় যে হাজাৰ হাজাৰ বছৰ আগৰ পৰা এই গাঁওবিলাকত সেই পৰিৱেশটো সদায় বিৰাজমান হৈ আছে আৰু আজিও সেই পৰিৱেশটো তেখেতসকলে ধৰি ৰাখিছে। মই নামফাকে গাঁৱৰ প্ৰতিটো পৰিয়ালক, প্ৰতিজন মানুহকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু অসমৰ প্ৰতিটো জনগোষ্ঠী ইয়াৰ পৰা অকণমান শিকিবলগীয়াও আছে যে আমি কেতিয়াবা জনগোষ্ঠীয় পৰম্পৰাবিলাক গম নোপোৱাকৈ হেৰাই গৈ থাকে। আৰু সেইকাৰণে ইয়াত এই জনগোষ্ঠীটোৰ পৰা শিকিবলগীয়া এইটোৱে যে আমি নিজৰ পৰম্পৰা কেনেকৈ ৰক্ষা কৰিব লাগে। কি করলে